हेलो स्टूडेंट्स, वेलकम टू माय क्लास। এই ভিডিওত আমি আলোচনা কৰিম তোমালোকক দিয়া 15 দিনীয়া স শিক্ষণ সমলৰ ইংলিছৰ অংকখিনি। ইয়াত দিয়া আছে তোমালোকক ইংলিছৰ প্ৰথম চ্যাপ্টাৰ লেসন নম্বৰ 1 দা প্রিন্স অফ পানী দিহিং। প্ৰথম এক্টিভিটি দিয়া আছে এক্টিভিটি নম্বৰ 1, লেটস রিড দা ফলোইং টু সি হোৱাট হ্যাপেন্স টু দা ভিলেজেস হুইচ আর লোকেটেড নিয়ার রিভার্স ডিউরিং দা ফ্লাডস। ইয়াত কৈছে যে তলত কিছুমান কথা দিয়া হৈছে, যিখিনি কিছুমান গাঁৱৰ ক্ষেত্ৰত যিবিলাক গাঁও নদীৰ কাষত থাকে আৰু বানপানীৰ সময়ত সেই গাঁওবিলাকৰ কি অৱস্থা হয় সেই কথাখিনি ইয়াত দিয়া আছে। পাঁচটা পইণ্টত দিয়া আছে, কৈছে দ্য এম্বেংকমেণ্টছ আৰ ব্ৰিজড এণ্ড দ্য ফ্লাড ৱাটাৰ এণ্টাৰ্ছ ইন টু ভিলেজেছ। দ্য এম্বেংকমেণ্ট হ'লে নদী বান্ধসমূহ, ব্ৰিজ মানে ভাঙি যায়, নদী বান্ধসমূহ ভাঙি যায় আৰু ফ্লাড ৱাটাৰবোৰ গাঁৱৰ ভিতৰলৈ সোমাই আহে। ফ্লাড মানে হৈ গ'ল বানপানী। নম্বৰ 2, ৱাটাৰ লেভেলছ ৰাইজেছ টু দ্য টপছ অফ দ্য হাউচেছ। ৱাটাৰ লেভেল মানে পানীৰ লেভেলটো একেবাৰে ঘৰৰ মুধচলৈকে ওপৰলৈকে উঠি যায়, পানী ভৰ্তি হৈ যায় তাৰমানে। নম্বৰ 3, ভিলেজাৰ্ছ হেভ টু টেক শ্বেল্টাৰ এট ৰিলিফ কেম্পছ। ত' ভিলেজাৰ্ছ গাঁওবাসীসকল ৰিলিফ কেম্পলৈ গৈ পেলাই থাকিবলগীয়া হয়। নম্বৰ 4, ক্ৰপছ এণ্ড লাইফ ষ্টক আৰ চুৱেপ্ট এৱে বাই ফ্লাড ৱেভছ। ত' ক্ৰপছ মানে হৈ গ'ল খেতি বাতিখিনি আৰু লাইফ ষ্টকছ মানে হৈ গ'ল পোহনীয়া জীৱ জন্তুবিলাক, চুৱেপ্ট এৱে মানে পানীয়ে উটুৱাই লৈ যায় মানে নষ্ট হৈ যায়। আৰু নম্বৰ 5ত দিয়া আছে, ভিলেজাৰ্ছ আৰ ইন নীড অফ ফুড মেডিচিনছ এণ্ড হেল্পছ। ত' গাঁওবাসীসকলৰ প্ৰয়োজন হৈ যায়, খাদ্যৰ অভাৱ হয়, মেডিচিনৰ অভাৱ হয় আৰু হেল্পৰো প্ৰয়োজন হয়। নাও লেটছ থিংক অফ এণ্ড ৰাইট ডাউন 5 প্ৰব্লেমছ ফেচড বাই পিপল অফ আৰ্বান এৰিয়াজ ৱেন দেয়াৰ ইজ এ ফ্লাড ইন দেয়াৰ লোকেলিটিজ। আগৰটো কৈছিলে ৰুৰেল এৰিয়াজ বা ভিলেজ এৰিয়াৰ, এতিয়া আৰ্বান এৰিয়াজ। আৰ্বান মানে হৈ গ'ল ভিলেজৰ অপজিট, অৰ্থাৎ নগৰ অঞ্চলত যদি বানপানী হয় তেনেহ'লে তাত কি কি ধৰণৰ সমস্যা হ'ব পাৰে তাৰে 5টা ইয়াতে লিখিব কৈছে। ইউ মে টেক হেল্প অফ দ্য এক্টিভিটি অন ৰিডিং এ নিউজ আইটেম গিভেন ইন দ্য লেচন দ্য প্ৰিন্স অফ পানী দিহিং। কৈছে যে তুমি প্ৰিন্স অফ পানী দিহিঙত এটা এক্টিভিটি দিয়া আছে নিউজ আইটেমৰ ওপৰত, তাৰ সহায় ল'ব পাৰিবা বুলি কৈছে। ত' ইয়াতে মই 5টা লিখি দিছোঁ মোৰ মতে, তোমালোকে তাৰপৰা পঢ়ি আৰু কেইটামান তোমালোকে নিজৰ মতে লিখি ল'বা, ঠিক আছে? ত' মই দিছোঁ লছ অফ লাইফ, তাৰমানে মানুহ মৃত্যুমুখতো পৰে হয়নে বানপানী হ'লে। লছ অফ প্ৰপাৰ্টি, প্ৰপাৰ্টি মানে হৈ গ'ল সম্পত্তি, বহুত সম্পত্তিবিলাক নষ্ট হয় হয়নে। ডেষ্ট্ৰাকশ্যন অফ হিউমেন ছেটেলমেণ্টছ, ত' মানুহৰ ঘৰ বাৰীবোৰ কি হয় নষ্ট হয়, ডেষ্ট্ৰাকশ্যন মানে ধ্বংস হয়। পলিউশ্যন অফ ড্ৰিংকিং ৱাটাৰ চ'ৰ্চেছ, ত' য'ৰ পৰা পানী খোৱা হয় পানীৰ উৎসবোৰ একেবাৰে প্ৰদূষিত হৈ যায়। ইন নীড অফ ফুড মেডিচিনছ এণ্ড হেল্পছ, ত' খাদ্যৰ অভাৱ হয়, মেডিচিনৰ অভাৱ হয় হয়নে, সহায়ৰ অভাৱ হয় বানপানীৰ কাৰণে, গতিকে সেইবিলাকৰ খুব প্ৰয়োজন হৈ যায়। তাৰপিছত আৰ দ্য প্ৰব্লেমছ অফ ৰুৰেল এৰিয়াজ ডিউৰিং ফ্লাডছ চিমিলাৰ টু ডেট অফ আৰ্বান এৰিয়াজ। কৈছে যে ৰুৰেল এৰিয়াজ মানে হৈ গ'ল গাঁও অঞ্চলৰ সমস্যাসমূহ আৰু চহৰ অঞ্চলৰ সমস্যাসমূহ, ফ্লাড মানে হৈ গ'ল বানপানীৰ সময়ত একে হয়নে, তাৰমানে বানপানীৰ সময়ত গাঁও অঞ্চলৰ সমস্যা আৰু টাউন অঞ্চলৰ বা নগৰ অঞ্চলৰ সমস্যাবোৰ একে হয়নে। ইয়াতে তুমি একে হয় যদি একেধৰণৰ লিখিবা, একে নহয় যদি তোমাৰ মতে লিখিবা। মই ইয়াত মোৰ মতে লিখি দিছোঁ, মই কৈছোঁ যে দ্য প্ৰব্লেমছ আৰ অলম'ষ্ট ছেম, ছাচ এজ শ্বৰ্টেজেছ অফ ফুড ড্ৰিংকিং ৱাটাৰ এণ্ড মেডিচিন লছ অফ লাইফ এণ্ড ডেষ্ট্ৰাকশ্যন অফ ক্ৰপছ এটচেট্ৰা। এইধৰণে মই লিখি দিছোঁ যে সমস্যাসমূহ গাঁও অঞ্চলে হওক বা নগৰ অঞ্চলে হওক, গাঁও অঞ্চলে হওক ৰুৰেল এৰিয়া বা নগৰ অঞ্চলে হওক, সমস্যাসমূহ মোটামুটি একেই বুলি কৈছোঁ। যেনে শ্বৰ্টেজেছ অফ ফুড, খাদ্যৰ অভাৱ, ড্ৰিংকিং ৱাটাৰৰ অভাৱ হয়নে, খোৱা পানীৰ অভাৱ, ঔষধ পাতিৰ অভাৱ, লছ অফ লাইফ, মানুহ মৰিব পাৰে, ডেষ্ট্ৰাকশ্যন অফ ক্ৰপছ, তাৰমানে খেতি বাতি নষ্ট হ'ব পাৰে ইত্যাদি হয়নে। এক্টিভিটি 2 লৈ আহোঁ এতিয়া। ইয়াত কৈছে লেটছ ৰিড দ্য ফলোয়িং পেৰাগ্ৰাফ, তলত দিয়া পেৰাগ্ৰাফটো পঢ়িবলৈ কৈছে। ইট ৰেইনড হেভিলি অল উইক, দ্য চুৱেলিং ৱাটাৰ অফ দ্য ব্ৰহ্মপুত্ৰ কণ্টিনিউড ৰাইজিং, পেনিক গ্ৰিপ্ড চিটোলিয়া এণ্ড ইটছ নাইবাৰিং ভিলেজেছ। হগেনছ ভিলেজ বৰগাঁও ৱাজ নট ফাৰ ফ্ৰম দেয়াৰ। তো ইয়াত কৈছে যে ইট ৰেইনড হেভিলি অল উইক, সপ্তাহটোৰ গোটেই দিনে মানে বহুত জোৰকৈ বৰষুণ, ধাৰাষাৰে বৰষুণ দিছিল। দ্য চুৱেলিং ৱাটাৰ অফ দ্য ব্ৰহ্মপুত্ৰ কণ্টিনিউড ৰাইজিং, ব্ৰহ্মপুত্ৰৰ পানীৰ লেভেলটো ওপৰলৈ উঠি আহিছিলে। পেনিক গ্ৰিপ্ড চিটোলিয়া এণ্ড ইটছ নাইবাৰিং ভিলেজেছ,
तो सितोलिया आरो यार उसरे पाजरोर गांव समूहत चिंताजनक होय पड़िसिले। हगेन्स विलेज बरगांव वाज नॉट फार फ्रॉम देयर। तो हगेनर जितु द प्रिंस ऑफ पानी दिहिं बुली हगेनके कुआ हाइसिले हगेनर गांवतो तारपर बेसी दूर नासिल। नाउ लेट्स फाइंड आउट एंड टिक द करेक्ट ऑप्शन फ्रॉम दोज गिवन एज एन्सार्स टू द फॉलोइंग क्वेश्चंस। कैसे जे एतिया शुद्ध ऑप्शन तो तुमी टिक दिया तलर क्वेश्चन बिलाक थका उत्तर केटा सारिटा को दिया आछे शुद्ध उत्तर तो टिक दिया। द सीजन इन हुईच इट रेन्स हेविली इज सामार विंटर मनसून ऑटम। तो हेवी रेन केतिया होय मनसूनत होय तो मनसून तो होय गल शुद्ध एन्सार। ठीक आछे द सीजन इन हुईच इट रेन्स हेविली इज मनसून। नम्बर टू लै आहो तो इते भलको देखी आसने ना तुम लोग पुस्तिका आसे सके लै लबा। व्हाई डिड पैनिक ग्रिप सितोलिया। तो सितोलिया क्यों चिंतार विषय हो पड़े। इट रेन्ड हेविली ऑल वीक बरगांव विलेजेस इज नॉट फार फ्रॉम देयर इट्स नाइबरिंग विलेजेस आर पैनिक द ब्रह्मपुत्र कंटिन्यूड राइजिंग। तो व्हाई डिड पैनिक ग्रिप सितोलिया। तो जीतु गोटे सप्ताह जोरा बरखुण दी आसे गए ये आतोलियार चिंतार कारण। What happened when it rained heavily all week? जेत कोई से जे गुटे हफ्ता तो जो दी धारा खारे बरखुण खूब जोरे बरखुण दी थके गुटे हफ्ता जोरा तेना हले की हबो पारे। यात ए दिया से द वाटर लेवल ऑफ द ब्रह्मपुत्र रिवर वेंट डाउन। नंबर बी द स्वेलिंग वाटर ऑफ द ब्रह्मपुत्र कंटिन्यूड राइजिंग। द विलेजर्स ऑफ सितोलिया वेर नॉट पैनिक्ड देयर वाज नो फूड इन बरगांव विलेज। तो कुंटु आसिले गुटे हफ्ता जोरा बरखुण दी थकिले द स्वेलिंग वाटर अफ ब्रह्मपुत्र कन्टिन्यूड राइजिंग। ब्रह्मपुत्र पानीख ऊपर उठी आई नानो बी अपन तो हम शुद्ध अपशन। एम एक्टिविटी थ्री लो इतना द लेसन द प्रिंस अफ पानी दिहिंग इज ए स्टोरी अफ फ्लाड इन रूरल एरिया कल्ड सितोलिया। तो प्रिंस अफ पानी दिहिंग कोर कहानी आसे ये कहानी गल्प है कोर सितोलिया भिलेजर। द भिलेज अफ सितोलिया इज लोकेटेड इन द पानी दिहिंग एरिया अफ शिवसगर डिस्ट्रिक्ट इन आपार आसाम। तो सितोलिया भिलेज सितोलिया गांव कत आपार आसाम शिवसगर जिलार पानीदिहिंग नाम अंचल आतोलिया गांव। लेट्स रीड द फॉलोइंग फ्यू लाइन्स अबाउट पानीदिहिंग। तो पानीदिहिंग विषय अकमान पढ़ी। लोकेटेड इन शिवसगर डिस्ट्रिक्ट इन आसाम पानीदिहिंग इज फेमास फॉर पानीदिहिंग वाइल्ड लाइफ सेंचुअरी। इट इज 22 किलोमीटर अवे फ्रॉम द शिवसगर टाउन। This protected area was established as a bird sanctuary in 1996 by the government of Assam. Ahomor Shivasagar jilat thoka Panidehing onchol tu kihor karone bikhat asile je Panidehing wildlife sanctuary r karone hoyne. To it is 22 kilometer away from Shivasagar town. To Shivasagar town or pra e Panidehing onchol tu kiman kilometer dur asile 22 kilometer. This protected area was established as a bird sanctuary in 1996 by the government of Assam. To ei songrokhito onchol tu sthapon ba sthapit kora hoisile 1996 sonot ki hisabe bird sanctuary sarai songrokhon onchol hisabe Assam government r dara etu establish kora hoisile. Let's try to know from different sources more about the birds and wildlife found in the Panidehing wild sanctuary. Let's try to know mane आमि सकुए जानिबोलै चेष्टा करू आहा फ्रम डिफारेन्ट सोर्सेस माने विभिन्न उत्सर परा किहर विषय सराइर विषय आरो बनरिया जीव जंतु विषय जिबिलाक पानीदिहिं वाइल्डलाइफ सेंचुरी पुआ जाय। ठीक आछे हेखत कइसे जास्ट थिंक एंड राइट ए फ्यू लाइन्स ऑन व्हाट माइट हैपेन टू द वाइल्डलाइफ ड्यूरिंग द मनसून सीजन। कइसे जे मनसून सीजन माने हल बारिखा कालत बारिखा ऋतुत वाइल्डलाइफ माने हल वन्य प्राणीबिलाकर कि अवस्था हम पारे तार ऊपर चिंता करा आरो केटामान खारी लिखा बुली कैसे। तो मैं इतना कई खारी मान लिखी दिसो तुम लोग चिंता कर पे दुखारी मान इते संजोग करा। ठीक है ड्यूरिंग मनसून इट रेन्स हेविली। हेवी रेन्स कज फ्लाड सी ए यू एस सी कज फ्लाड। ड्यू टू फ्लाड द वाइल्ड लाइफ मे फेस मेनी प्रब्लेम्स साच एज शर्टेजेस अफ सेफ प्लेस फर शेल्टर शर्टेजेस अफ फूड they may swept away by flood water etc. small animals can drown more easily. to yat kua hoise je barikha ritut during monsoon barikha ritut it rains heavily mane prohor borokhon hoy prosur porimane borokhon hoy. heavy rains cause flood tamane prosur porimanor borokhone banpanir srishti kore.
ड्यू টু ফ্লাড দ্য ওয়াইল্ড লাইফ মে ফেস মেনি প্ৰব্লেমছ। তো বানপানীৰ বাবে কি হ'ব, বন্যপ্ৰাণীবিলাকে বহু ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। সাচেছ যেনে ধৰণৰ হ'ল শ্বৰ্টেজেছ অফ ছেফ প্লেচ ফৰ শ্বেল্টাৰ, থাকিবৰ কাৰণে ঠাই কমি আহে, ঠিক আছে, তো সবফালে পানী হৈ যায় সকলোফালে, তো জীৱ জন্তুবিলাকে থাকিবৰ কাৰণে ঠাই কমি আহে, ওখ ঠাইৰ ফালে সকলোৱে গতি কৰে নহয় জানো। তো শ্বৰ্টেজ অফ ফুডছ, তো খাদ্য পৰিমাণ কমি যাব পাৰে। দে মে চুৱেপ্ট এৱে বাই ফ্লাড ৱাটাৰ, জীৱ জন্তুবিলাক আকৌ বানপানীয়ে উটুৱাই লৈ যাব পাৰে, ইত্যাদি এটচেট্ৰা। স্মল এনিমেলছ কেন ড্ৰাউন মোৰ ইজিলি, তো সৰু সুৰা জীৱ জন্তুটো সহজে পানীয়ে উটুৱাই লৈ যাব পাৰে। এতিয়া এক্টিভিটি ফাইভলৈ আহোঁ। ইয়াত কৈছে লেটছ ৰিড দ্য ষ্ট'ৰী দ্য প্ৰিন্স অফ পানী দিহিং। দ্য প্ৰিন্স অফ পানী দিহিং গল্পটো আমি পঢ়ি লওঁ, এণ্ড দেন ৰাইট আউট দ্য পইণ্টছ দেট জাষ্টিফাই দেট দ্য য়ং মেন ইন দ্য ষ্ট'ৰী খগেন ইজ এজ ব্ৰেভ ফেল' এজ এ প্ৰিন্স। তো ইয়াৰ পৰা আৰু পঢ়ি আমি কেইটামান পইণ্ট উলিয়াই দিব লাগে, যিবিলাক পইণ্টে খগেন যে এজন সাহসী যুৱৰাজৰ দৰে আছিলে সেইটোক প্ৰতিফলিত কৰে। দ্য প্ৰিন্স অফ পানী দিহিং মানে পানী দিহিঙৰ যুৱৰাজ বুলি কোৱা হৈছে। পানী দিহিঙৰ যুৱৰাজ কোন? হু ইজ দ্য প্ৰিন্স অফ পানী দিহিং? খগেন। খগেন হৈ গ'ল পানী দিহিঙৰ যুৱৰাজ। তেওঁ কিছুমান ভাল কাম কৰিছিল, সাহসিকতাৰ পৰিচয় দিছিল, সেইকাৰণে তেওঁক কি কোৱা হৈছিলে? পানী দিহিঙৰ যুৱৰাজ। তো কথাখিনি আমি ইয়াত লিখোঁচোন, মই এইকেইটা পইণ্ট পাইছোঁ, তোমালোকে আৰু কেইটামান উলিয়াই ল'বা পঢ়ি লৈ পেলাই। খগেন কেন কুইকলি গ্ৰাস্প দ্য ছিৰিয়াছনেছ অফ দ্য ছিটুৱেশ্যন। তো ইয়াৰ কথাটো হৈ গ'ল খগেনে পৰিস্থিতিটোনো কেনেকুৱা হ'ব পাৰে সেইটো বহু অতি সোনকালে অনুমান কৰিব পাৰিছিলে। আফটাৰ ৰিয়েলাইজিং দ্য ছিটুৱেশ্যন, পৰিস্থিতিটো অনুমান কৰাৰ পিছত, ইন ন' টাইম, কোনো ধৰণৰ সময় নষ্ট নকৰাকৈ খগেন স্বাং ইন টু দ্য একশ্যন, খগেন কামত নামি পৰিছিলে। খগেন ইজ এন এক্সপাৰ্ট চুইমাৰ লাইক এন অটাৰ, খগেন এজন এক্সপাৰ্ট আছিলে চুইমিং কৰিব, মানে সাঁতোৰবিদ আছিলে, অতি ভাল সাঁতোৰবিদ আছিলে, এটা উদৰ নিচিনাকৈ, অটাৰ মানে হৈ গ'ল উদ। দ্য খগেন এক্স এজ এ লিডাৰ, খগেনে লিডাৰৰ দৰে কাম কৰিছিলে, হি হেজ লিডাৰশ্বিপ কোৱালিটি। খগেন ইজ হেল্পফুল এণ্ড এ কাইণ্ড হাৰ্টেড, খগেন সহায় কৰি ভাল পোৱা আছিলে আৰু কাইণ্ড হাৰ্টেড মানে হৈ গ'ল মৰমীয়াল, মৰমীয়ালো আছিলে। তো এইখিনি হৈ গ'ল এজন যুৱৰাজৰ চৰিত্ৰ, গতিকে গোটেইকেইটা চৰিত্ৰ খগেনৰ আছিলে, হয়নে? এক্টিভিটি ছিক্স ইয়াত দি আছে, লেটছ থিংক অফ চাম কোৱালিটিজ ডেট খগেন দ্য য়ং মেন ইন দ্য ষ্ট'ৰী দ্য প্ৰিন্স অফ পানী দিহিং হেড এণ্ড দেন কমপ্লিট দ্য ফলোয়িং। কৈছে যে আমি চিন্তা কৰোঁ আহা খগেনৰ কিছুমান গুণ, খগেন কোন? দ্য য়ং মেন ইন দ্য ষ্ট'ৰী, সেই গল্পটোত থকা এজন ডেকা ল'ৰা যাক কোৱা হৈছে দ্য প্ৰিন্স অফ পানী দিহিং, আমি ইয়াত লিখিব লাগে, ঠিক আছে। এ ব্ৰেভ গাৰ্ল অৰ বয় ইজ ওৱান হু, এজন সাহসী ল'ৰা ছোৱালী বা ল'ৰা তেওঁকে কোৱা হয় যি হু ইজ, ইয়াতে ইজ লিখিলে হ'ল, হু ইজ ইণ্টেলিজেণ্ট, লিডাৰশ্বিপ কোৱালিটি, হু হেজ লিডাৰশ্বিপ কোৱালিটি, এক্টিভ হ'ব লাগিব, এক্টিভ, কাইণ্ড হাৰ্টেড, এই গুণকেইটা থাকিলে সেই ল'ৰা বা ছোৱালীজনীক আমি আমি কি বুলি ক'ব পাৰোঁ? ব্ৰেভ বুলি ক'ব। এতিয়া আমি এক্টিভিটি ছেভেনত আহোঁ। ইয়াত কৈছে লেটছ ৰিড দ্য ফলোয়িং চেণ্টেঞ্চেছ এণ্ড নটিছ দ্য ইউজ অফ আণ্ডাৰলাইন ৱৰ্ড ইন ইট চেণ্টেঞ্চেছ। তলত দিয়া বাক্যবিলাক আমি ভালদৰে পঢ়ি লওঁ, পঢ়ি লৈ ভালকৈ চাওঁ যিবিলাক আণ্ডাৰলাইন কৰা আছে এই শব্দবিলাক, এই শব্দবিলাক কি ধৰণে ব্যৱহাৰ হৈ আছে সেইটো আমি ভালকৈ ইয়াত লক্ষ্য কৰিবলৈ কৈছে। তো তোমালোকে এ বি চি ডি ই এফ জি এইকেইটা তোমালোকে পঢ়ি ল'বা, আণ্ডাৰলাইন কৰা শব্দবিলাক ভালকৈ চাই ল'বা, ঠিক আছে। তো ইয়াত শেষত চাবা, ইয়াত কৈছে কমন টাইপছ অফ এডভাৰ্বছ আৰ এডভাৰ্ব, ক্ৰিয়া বিশেষণ, যিবিলাকে ক্ৰিয়াৰ দুখ গুণ এইবিলাক বুজায় তাক ক্ৰিয়া বিশেষণ বুলি কোৱা যায় এডভাৰ্ব ইংলিছত। এডভাৰ্বছ অফ মেনাৰ, এডভাৰ্বছ অফ টাইম, এডভাৰ্বছ অফ প্লেচ অৰ পজিশ্যন, এডভাৰ্বছ অফ ডাইৰেকশ্যন, এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি, এডভাৰ্বছ অফ ডিগ্ৰী, এডভাৰ্বছ অফ ইণ্টাৰগেটিভ এডভাৰ্বছ, মুঠতে সাতটা আছে। তো এডভাৰ্বৰ প্ৰকাৰকেইটা ইয়াত দিয়া আছে, সাত প্ৰকাৰ। তো এতিয়া কুৱেশ্যনটো হৈ গ'ল, নাও লেটছ ৰাইট এবাউট দ্য এডভাৰ্বছ ফ্ৰম দ্য চেণ্টেঞ্চেছ গিভেন এবভ এণ্ড চে হোৱাট টাইপছ দে আৰ। তো কৈছে যে ওপৰৰ বাক্যবিলাকত থকা এডভাৰ্ববিলাক লিখি লওঁ আৰু কি ধৰণৰ এডভাৰ্ব হয় আমি লিখিব লাগে। তো ওপৰৰ পৰা যিবিলাক আণ্ডাৰলাইন শব্দ আছিলে সেইকেইটা এনেকৈ লিখি ল'বা, ঠিক আছে, এটা এটাকৈ যিবিলাক আণ্ডাৰলাইন কৰা আছিলে তলত আছ আছিলে। তো সেইবিলাক কি ধৰণৰ এডভাৰ্ব হয় ইয়াতে দেখালোঁ এডভাৰ্বৰ প্ৰকাৰবিলাক, তো সেইধৰণে আমি লিখিব লাগে। ইয়াতে কুইকলি ইয়াত এডভাৰ্বছ লিখি দিছোঁ, টাইপছ অফ এডভাৰ্বছ, এডভাৰ্বছ অফ মেনাৰ অলৰেডি, এডভাৰ্বছ অফ টাইম, হিয়াৰ এই শব্দটো হৈ গ'ল এডভাৰ্ব, কেনেধৰণৰ প্লেচ অৰ পজিশ্যন, এডভাৰ্বছ অফ প্লেচ অৰ পজিশ্যন, টুৱাৰ্ডছ, এডভাৰ্বছ অফ ডাইৰেকশ্যন, নেভাৰ, এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি, এনাফ, এডভাৰ্বছ অফ ডিগ্ৰী, হুৱেৰ, ইণ্টাৰগেটিভ এডভাৰ্বছ, ইণ্টাৰগেটিভ মানে প্ৰশ্নবোধক শব্দ।
এতিয়া আমি এক্টিভিটি এইট লৈ আহোঁ। ইয়াত দি আছে লেটছ ফাইণ্ড আউট অল দ্য ভার্ব এডভার্বস এণ্ড দ্য ৰিলেটেড ভার্বস ফ্ৰম দ্য লেছন দ্য প্ৰিন্স অফ পানীদিহিং এণ্ড মেক এ লিষ্ট এজ ফলোজ। তাৰপিছত ইয়াত দিছে টাইপছ অফ এডভার্ব ৱৰ্ডছ ইন দ্য লেছন ৰিলেটেড ভার্বস তাৰমানে দ্য প্ৰিন্স অফ পানীদিহিং এই গল্পটোত থকা এডভার্ববিলাক ক্ৰিয়া বিশেষণবিলাক বাছি ওলোৱা, ঠিক আছে, শব্দবিলাক বাছি ওলোৱা যিবিলাক এডভার্ব হিচাপে ব্যৱহাৰ কৰা হৈছে। তো এইখিনি ৱৰ্ডছ ইন দ্য লেছন হেভিলি, এইটো এটা এডভার্ব হয়। কি ধৰণৰ এডভার্ব হয়? এডভার্ব অফ ডিগ্ৰী। এইটো ইয়াৰ লগত তাত পাঠটোত পঢ়ি এইখিনি উলিয়াই লোৱা হৈছে, তোমালোকে আৰু উলিয়াই ল'বা, ঠিক আছে। তো ৰিলেটেড ৱৰ্ড তাৰমানে হেভিলি ৰেইনড আছিলে, হেভিলি ৰেইন ক্ৰিয়া, ৰিলেটেড ভার্বস মানে ইয়াৰ লগত সংযুক্ত যিটো ভার্ব আছিলে সেইটো ৰেইন আছিলে। তো হেভিলি ৰেইনড, হেভিলিটো হৈ গ'ল এডভার্ব। কি ধৰণৰ এডভার্ব হয়? এডভার্বস অফ ডিগ্ৰী। কুইকলি ফিল্ড, তো ফিল্ড হৈ গ'ল ভার্ব, আর কুইকলিটো হৈ গ'ল এইটো এডভার্ব। তো কি ধৰণৰ এডভার্ব হয়? এডভার্ব অফ ম্যানার। ইমিডিয়েটলি ইনফর্মড, তো ইনফর্মড হৈ গ'ল ভার্ব বা ক্রিয়া, ইমিডিয়েটলি হৈ গ'ল এইটো এডভার্ব বা ক্রিয়া বিশেষণ। কি ধৰণৰ হয়? এডভার্ব অফ টাইম, ইমিডিয়েটলি। সুইফটলি মুভ, সুইফটলি মুভ, এডভার্ব অফ টাইম। প্লেফুলি, প্লেফুলি আস্কড, তো এডভার্ব অফ ম্যানার। জেন্টলি টাচড, এডভার্বস অফ ম্যানার। ইমোশনেলি সেড, এডভার্বস অফ ম্যানার। তো মই এক দুই তিনি চারি পাঁচ ছয় সাতটা উলিয়ালো, তোমালোকে এই ধরনের আরো কিছু বাছি উলিয়াবা পাঠটোর পৰা। এক্টিভিটি নাইনটো চাওঁ, অন্তিমটো এক্টিভিটি। লেটস মেক এ পোস্টার শোয়িং এট লিষ্ট ফাইভ থিংস দ্যাট উই শুড ডু এণ্ড ফাইভ থিংস দ্যাট উই শুড নট ডু ডিউরিং দ্য মনসুন সিজন অর ফ্লাড। বানপানীৰ সময়ত বা বাৰিষা কালত আমি কি কৰিব লাগে, কি কৰিব নালাগে, সেইখিনি কথা পাঁচটাকৈ লিখিব লাগে। তো ডুজ কি কি কৰিব লাগে, মই ওৱান টু থ্ৰী ফ'ৰ ফাইভ লিখিছোঁ, তোমালোকে আৰু কেইটামান নিজৰ মতে লিখি সংযোগ কৰিবা বা মোৰ সলনি তোমালোকে লিখি ইয়াতে লিখিবা তোমালোকৰ মতে, ঠিক আছে। মই লিখিছোঁ প্ৰথমটো লিখিছোঁ টেক শ্বেল্টাৰ এট ছেফ প্লেচ, নিৰাপদ ঠাইত আশ্ৰয় লোৱা। ছুইচ অফ ইলেক্ট্ৰিকেল ছাপ্লাই, ইলেক্ট্ৰিকেল ছাপ্লাই মানে কাৰেণ্টৰ যোগাযোগ বিচ্ছিন্ন কৰি দিয়া, ছুইচ অফ অফ কৰি দিয়া, তাৰমানে বিচ্ছিন্ন কৰি দিয়া। ষ্টে এৱে ফ্ৰম পাৱাৰ লাইনছ, তো পাৱাৰ লাইনছ যিবিলাক থাকে বিদ্যুতৰ তাৰপৰা দূৰত থাকা। কেৰি ইয়ৰ ইমাৰ্জেঞ্চি কিট, তোমাৰ ইমাৰ্জেঞ্চি কিট য'ত নেকি তুমি টৰ্চ লাইট হ'ব পাৰে, ৰছী হ'ব পাৰে, বিভিন্ন ধৰণৰ সা সৰঞ্জাম বিপদজনক সময়ত যিখিনিয়ে সহায় কৰিব পাৰে তেনেকুৱা ধৰণে এটা কিট আগতীয়াকৈ বনাই ল'ব লাগে আৰু সেই কিটটো সদায় লগত ৰাখিব লাগে। কিপ ইয়ৰ এচেঞ্চিয়েল ডকুমেণ্টছ ইন ছেফ প্লেচ, তোমাৰ ডকুমেণ্টছখিনি বানপানীত উটি ভাহি গুচি যাব পাৰে, নহয় জানো, বানপানী নষ্ট হ'ব পাৰে, গতিকে সেইখিনি যাতে বেয়া নহয় তাক কি কৰিব লাগিব, আমি ভালকে পলিথিনত য'ত পানী সোমাব নোৱাৰে আৰু ডকুমেণ্টছখিনি যাতে ভিজি নাযায় তেনেকুৱাকৈ আমি বান্ধি ভাল ঠাইত থ'ব লাগে যাতে নষ্ট হৈ নাযায়। ডোণ্টছ মানে যিবিলাক আমি বানপানীৰ সময়ত কৰিব নালাগে। ডোণ্ট কাম আউট ফ্ৰম ছেফ প্লেচ, তোমাৰ নিৰাপদ আশ্ৰয়ৰ পৰা বাহিৰলৈ ওলাই নাহিবা। ডোণ্ট ৰিকানেক্ট ইয়'ৰ পাৱাৰ ছাপ্লাই, বানপানী কমি গ'ল বুলিয়ে পটককৈ তোমাৰ কাৰেণ্টৰ ছুইচবিলাক অন কৰি নিদিবা বা মেইন ছুইচটো অন কৰি নিদিবা, ৰিকানেক্ট মানে আকৌ কানেকশ্যন দি নিদিবা। যেতিয়ালৈকে ভাল ইলেক্ট্ৰিচিয়ান বা ইঞ্জিনিয়াৰে আহি নকয় যে এতিয়া কাৰেণ্ট ব্যৱহাৰ কৰিব পাৰে তেতিয়ালৈকে তুমি কাৰেণ্টৰ ব্যৱহাৰ নকৰিবা। ডোণ্ট টাচ ইলেক্ট্ৰিকেল ইকুইপমেণ্টছ হোৱাইল ষ্টেণ্ডিং অন ৱেট লেণ্ড, যেতিয়ালৈকে তিতি থকা মজিয়াত যদি থিয় হৈ আছা বা তিতি থকা ঠাইত যদি থিয় হৈ আছা, কাৰেণ্ট থকা বস্তুবিলাকক টাচ নকৰিবা, নুচুবা তাৰমানে। ডোণ্ট ছুইম থ্ৰু ফাষ্ট ফ্লোয়িং ৱাটাৰ, তো বানপানীৰ সময়ত য'ত নেকি পানীৰ সোঁত খুব বেছি হৈ আছে তাতে পটককৈ সাঁতুৰিবলৈ বা গা ধুবলৈ নাযাবা। ডোণ্ট ইট এনি ফুড ডেট হেজ কাম ইন টু কণ্টেক্ট উইথ ফ্লাড ৱাটাৰ, তো খাদ্যবস্তু পালোঁ বুলিয়ে যিকোনোৱে ধৰি লোৱা ফল মূলেই হওক, বানপানীৰ সময়ত সেই পানীবোৰ লেতেৰা হৈ থাকে, গতিকে সেই পানীত যদি পৰি থাকে সেইটো পটককৈ উঠাই পেলাই আমি খাব নালাগে ভালকৈ নোধোৱাকৈ। সেইটো কৈছে ডোণ্ট ইট এনি ফুড ডেট হেজ কাম ইন টু কণ্টেক্ট উইথ ফ্লাড ৱাটাৰ। তো এইখিনি আছিলে ইংলিছৰ গোটেইখিনি এক্টিভিটি। তো ইয়াৰ লগে লগে গোটেইখিনি এক্টিভিটি সম্পূৰ্ণ হ'ল, নিশ্চয় তোমালোকে এইখিনি ধৰিব পাৰিছা, বুজিছা। এইখিনি মই কৰি দিয়াৰ উপৰিও তোমালোকে নিজেও নিজাববীয়াকৈ কিছু চেষ্টা কৰি লিখিবা। তো আজিলৈ আহোঁ, তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। থেংক ইউ ষ্টুডেণ্টছ, কীপ ৱাচিং মাই চেনেল।